সাহস নাথাকিলে কেনেকৈ হব? আজি জেনিবা মই সহায় কৰিলো, আগলৈ কোনে কৰিব? কিয়, আপুনি? নাই, মোৰ লগত কেতিয়াও ভাল হব নোৱাৰে আৰু। এতিয়া এৰ পৰা জেদলৈকে সিহঁতৰ মাজৰ সম্পৰ্ক কি আছিল তাকো পঢ়িব লাগিব। আপুনি গংগা বৰ্তা নহয় নেকি? আমাৰ গংগা বৰ্তাও এনেকৈ বাৰীত কাম কৰি থাকে। হেৰৌ, কিমান কম, মই গংগা বৰ্তা নহয়। নহয় মানে একদম একেই দেই, মানে বাৰীত যেতিয়া কাম কৰি থাকে কিবা এটা ক'লেই ডাঙৰকৈ বেয়া মান পাতে। কেতিয়াবা মই মাতো, কিন্তু ডাঙৰকে নহয়, সৰুকে। ময়ো কালি এনেকৈ টোপনি গলি। এইখন পঢ়ি থাকোঁতে কেতিয়া টোপনি গ'লো গমেই নাপালোঁ। স্কুল কলেজত পঢ়া দিনত এতিয়া পঢ়াৰ দৰে যদি ছিৰিয়াছলি পঢ়িলিহেঁতেন তেতিয়াহ'লে ইমান চিন্তা কৰিবলগীয়া নহ'লহেঁতেন। তেতিয়া জীৱনটোক বৰ সহজভাৱে ল'লি, বিচাৰিলে সহজতে বস্তু হাতত পাম বুলি ভাবিলি। কিন্তু জীৱনটো কিমান কঠিন, কিমান কাঁইটীয়া এতিয়া অনুভৱ কৰিছ? দিলা লেকচাৰ এটা, জাৱৰ এটা, চব খেলি মেলি লগাই দিলা। কালি যি পঢ়িছিলোঁ চব পাহৰি থাকিলোঁ। যেতিয়াই মই জীৱনৰ অৰ্থ বুজাবলৈ যাওঁ তেতিয়াই খেলি মেলি হৈ যায়। নিদিওঁ, এইবোৰ ইণ্টাৰভিউ মই দিবলৈ নাই। কিমান কষ্ট হৈছে পঢ়িবলৈ মইহে বুজি পাইছোঁ। তাৰপিছত আহি তুমি জলাজুত ঘিউ দিছাহি, এটা পঢ়ি মুখস্থ কৰোঁহে আনটো পাহৰি যাওঁ। আৰে, তই মনোযোগেৰে পঢ়া নাই চাগে, সেইকাৰণে তোৰ মনত ৰোৱা নাই। লোৱা, ইয়াৰ পৰা মই তিনিটা প্ৰশ্ন সুধিম, যদি ভালকৈ প্ৰশ্নকেইটাৰ উত্তৰ দিব পাৰা তোমাকো বাপেক বুলি মানিম। যদি উত্তৰ দিব নোৱাৰোঁ বাপেক বুলি নামানো? নামানো। ৰ'বা, এইকেইটা, এইটো এটা, এইটো এটা, এইটো এটা, ভালকৈ চোৱা, ভালকৈ মোক প্ৰশ্নকেইটাৰ উত্তৰ দিব লাগিব। লোৱা, এইবিলাক সামান্য কথা, চাওঁ চাওঁ। ৰাজধানী, কেপিটেল, অ'কে, হ'ল, ঠিক আছে। এতিয়া কোৱাচোন, ব্ৰাজিলৰ ৰাজধানী কি আছিল? ব্ৰাজিলৰ ৰাজধানী কি আছিলে? মনত আছিলে, পেলে, পেলালে, পেলে নহয়। হেৰি, এই এটা কাম কৰা তুমি, আৰ্জেণ্টিনাৰ ৰাজধানী কি আছিল? আৰ্জেণ্টিনাৰ ৰাজধানী, আৰ্জেণ্টিনাৰ ৰাজধানী বেলজিয়াম, চিলি, মানে হ'ব। এতিয়া আৰু এটা প্ৰশ্ন আছে, উত্তৰ দিয়া, একদম ইজি কুৱেশ্যন, ফ্ৰান্সৰ ৰাজধানী কি আছিল? একেবাৰে সামান্য প্ৰশ্ন, ফ্ৰান্সৰ ৰাজধানী ফ্ৰান্সৰ, হয় ৰাজধানী, ৰাজধানী তেৰিকা জিভাৰ আগত আছিল অ, ওলাব, ধুক গেলোতে গুচি গ'ল নেকি? তেৰিকা মনত আছিলে, পাহৰি গ'লো নহয়, মোৰো মানে মেমৰি লাহে লাহে লষ্ট হৈ আহিছে আৰু। কি আছিলে, কি আছিলে? এতিয়া গম পালাতো, হা, উত্তৰবোৰ মোৰ মগজুত কেনেকে জঁপিয়াই ঘূৰি ফুৰিছে। লগৰ এটা কালি ফোন কৰিছিলো, সি কৈছে বয়স হৈ অহাৰ লগে লগে বোলে স্মৃতি শক্তি কমি যায়। আই মূৰ্খ, মোৰ স্মৃতি শক্তি কমি আহিছে কাৰণ মোৰ বয়স বাঢ়ি আহিছে, কিন্তু তোৰতো বয়স বাঢ়া নাই নহয়, মানে কি আৰু, তোৰনো বয়স হৈছে কিমান? আচলতে বহুত দিনেই এই যে কিতাপ জাতীয় বস্তুবিলাকৰ লগত সম্পৰ্ক নাই যে, সেইকাৰণে এলেহুৱা হৈ গৈছে তই। কণ্ট্ৰল, কণ্ট্ৰল, কণ্ট্ৰল ইয়ৰ ছেল্ফ, বুজিছ নাই? আসন কৰ, চকু মুজি মনটো দৃঢ় কৰ, পাৰিবি? হা, এতিয়া মানে মই আসনত বহিব লাগিব? নালাগে, কোনো প্ৰয়োজন নাই, তই এনেকৈ এনেকৈ বহি ল আৰু অকল চিন্তা কৰ, মই পাৰিম, মই পাৰিম, মাত্ৰ 15 মিনিট, মাত্ৰ 15 মিনিট তই তেনেকৈ চিন্তা কৰ, দেখিবি চব ঠিক হৈ গৈছে। এতিয়া এইবিলাক বাদ দে, বল, চাহ খাব লাগে। ঠিকেই, ময়ো এই ব্ৰেইনটোৰ পৰা বাকী যিবোৰ সোমোৱাই থৈছিলোঁ চব উলিয়াই দিম।
এতিয়া এটা কথাই চিন্তা করিম, মই পারিম, মই পারিম, মই পারিম। ভগবান, বহুত কষ্ট দিছা দেই। মই আপোনাক গোটেইখন বিচাৰি ফুৰিছো, আপুনি ইয়াত আহি ৰৈ আছে। নাই, অকণমান ওলাই আহিলো। কালি ৰাতিও এনেকৈ ঘূৰি ফুৰিছিল, এটিপো মৰা নাই। আপুনিওতো মৰা নাই, অনবৰতে পূজাৰ লগতে ব্যস্ত হৈ আছিল। তাই মোৰ ফুৰাই দিয়া কাপোৰখন ঠিক কৰি দিছিল। মইতো তাইক ৰখিম বুলি আহিছোৱে, টোপনিয়াই থাকিলে কেনেকৈ হ'ব? আপুনিয়ে যদি তেনেকৈ থাকিব পাৰে, মই বাপেকটো হৈ কেনেকৈ শুব পাৰিম? সঁচাই আপোনাক কি বুলি যে ধন্যবাদ দিম। নিজৰ মাকজনী থকা হ'লেও হয়তো তেনেকৈ থাকিব নোৱাৰিলেহেঁতেন। মাকৰ সৈতে মোক নিৰি যাব, মাক সদায় মাকেই, মাকৰ সমান কোনো হ'ব নোৱাৰে। যোৱা ৰাতি আপুনি দিয়া ছাৰ্ভিচৰ পাছত মই তেনেকৈ ক'বলৈ বাধ্য। এবাৰ এই সৰু থাকোঁতে এনেকুৱা এবাৰ জ্বৰ হৈছিল, তেতিয়া বিশ্বাস কৰক গোটেই ৰাতিটো মই কোলাত লৈ ঘূৰি ফুৰিছিলোঁ, আৰু মাকে মাজে মাজে সাৰ পায় যিখিনিহে কৰিছিল। তথাপিও মাক, পূজাৰ স্বৰ্গগত মাকক তেনেকৈ নক'ব, তেখেতৰ আত্মাই কষ্ট পাব। সত্য কথাখিনিহে কৈছো। হ'ব দিয়ক, পূজাৰ ৰাতি জ্বৰ বহুত কম, হয়তো আজি ৰিলিজ দি দিব। মই ডাক্তৰক লগ পাইছিলো, তেখেতক সুধিছিলো, তেখেতে ক'লে যে আজি পূজাক ৰিলিজ নিদিয়ে, এদিন তাইক অবজাৰ্ভেশ্যনৰ কাৰণে ৰাখিব। এই নাৰ্ছিং হোমবোৰৰ কথা একেবাৰে বিশ্বাস নকৰিব, পইচাৰ কাৰণে পেচেণ্টবোৰ এনেই ৰাখি থৈ দিয়ে। নাই নাই, এইখন নাৰ্ছিং হোমে মোৰ ক্ষেত্ৰত তেনেকুৱা নকৰে, আৰু এইখন নাৰ্ছিং হোমত মই এজন মেজৰ শ্বেয়াৰ হোল্ডাৰ, মোৰ পৰা এওঁলোকে কোনো পইচা নলয়। অহ, মই নাজানিছিলোঁ। বলক, চাহ একাপ খাই আহোঁ, পূজালৈ ব্ৰেকফাষ্ট পেক কৰি লৈ যাম। এটা কাম কৰিব নেকি, চাহ একাপ খাই উঠি মোক মোৰ ভাড়াঘৰত ড্ৰপ কৰি দিব। ঠিকেই, ৰাতিটো আপোনাৰ বহুত কষ্ট হৈছে, আপোনাক এনেকৈ ৰখাই থোৱাটো মোৰ বাবে ভুল হৈছে। তেনেকৈ কিয় কৈছে? মোৰ কষ্টৰ কাৰণে মই যাব খোজা নাই, গাটো ধুই পূজাৰ কাৰণে কিবা এটা বনাই আনো, এনেকৈ হোটেলৰ খোৱাবোৰ খাই তাই একেবাৰে ভাল পোৱা নাই। চৰি, বলক। এক মিনিট ৰ'ব, এই কাম কৰা মানুহজনীক কথা কেইটামান বুজাই দি আহোঁ, আৰু পূজাকো কৈ আহোঁ, নহ'লে তাই আকৌ বিচাৰি থাকিব। দীপক, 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 ইমানে নিজৰ ৰুমত নথকাই হ'ল, কলিতা তাকে লুটি পুটি খাইছে আৰু। দীপক, কাক বিচাৰিছিলে? অহ, কি কাক বিচাৰিছে? সেইটো তোৰ ককাই নেকি দীপক? সি ক'ত গ'ল? মানে সি ইয়াত নাই নহয়। ইয়াত নাই, ক'ত গ'ল? তাৰ ৰুমত যে তলা এটা মাৰি থৈছে। কলেজলৈ গ'ল নেকি? কলেজ? ক'ৰ কলেজ? মানে সি কলেজতো পঢ়ে নেকি? কলেজত নপঢ়ি কি ইউনিভাৰ্চিটিত পঢ়ে নেকি? ক'ত গ'ল সেইটো ক। নাজানো নহয়, পৰহিৰ পৰা হয় নাই, মানে নায়েই। পৰহিৰ পৰা নাই? তহঁত চাগে ভিনী খোলালীৰ লগত কিবা এটা লাগিল। ভিনী খোলখালী? কোন ভিনী খোলখালী? এহ, নজনা ভাও ধৰিব নালাগে। এতিয়া দীপকক লগ পোৱা হ'লে ভাল আছিল। মই মানে কিবা কৰিব পাৰিম নেকি? হা, তই তই কিডাল কৰি দিবি? তই কিমানলৈকে পঢ়া শুনা কৰিছ? অলপ পঢ়া শুনা কৰা মানুহ লাগে মোক। মই মানে পঢ়া শুনা কৰা ল'ৰা নহয়, মানে মোৰো চাকৰি হ'ব ভেটেনাৰী হস্পিটেলখনত, মানে ঠিকাদাৰজনে কৈছে, কাগজ পত্ৰবোৰ জমা দিছোঁ, মানে নাইনলৈকে পঢ়া চাৰ্টিফিকেটখনো দিছোঁ। কি, তোক নাইনলৈকে পঢ়ি চাকৰি লাগে? তোক আমাৰ তাতে মেট্ৰিক পাছ নকৰা বহুত চাকৰিয়াল আছে, গাড়ী চাৰি লৈ বি এম এ পাছ কৰাবোৰতকৈ বহুত নমস্কাৰ, মানে দেখিলে ক'বই নোৱাৰি, দোকানলৈ গ'লে সিহঁতক বাবু আহক বুলি কয়। আপোনাক গ'লে নক'ব, কাৰণ আপোনাৰ চাকৰি নাই যে। হ'ব, চাকৰি নাই নাই ক'ব নালাগে, চাকৰি হ'ব। চে, দীপকটো হোৱা হ'লে ভাল আছিল, সি কমচে কম প্ৰশ্নবোৰ সুধিলেহেঁতেন, মোৰ উত্তৰবোৰ মুখস্থ হৈছে নাই মই চাব পাৰিলোহেঁতেন। এই, মোক প্ৰশ্নবোৰ সুধিব পাৰিবি নেকি তই? পাৰিমতো, সুধিব মানে। তাৰ আগতে এটা কাম কৰ, ইয়াৰ এটা লাইন এটা পঢ়ি দেখুৱাচোন তই মোক। ৰহ, এই লাইনটো ভালকে পঢ়ি দেখুৱাচোন। এইটো কি হ'ল? ৱা, আখৰবোৰ একেবাৰে আমাৰ জ্ঞান মাষ্টৰৰ দৰে, কি লিখিছে ধৰিবই নোৱাৰি। হ'ব দে, তোৰ জ্ঞান মাষ্টৰ। এই, এইকেইটা আখৰকে ধৰিব নোৱাৰ, তোক চাকৰি লাগে, কোনে চাকৰি দিব তোক? দীপক আহিলে মই মাতিছো বুলি কবি। ৱা, মোৰ চাকৰি কিয় নহ'ব? ঠিকাদাৰে দিম বুলি কৈছেই নহয়, কাগজ পত্ৰও লৈছে, চাকৰি হ'বই, ঠিকাদাৰৰ লগত ইমান কষ্ট কৰিছোঁ।
ভাড়াঘরের মালিক হিসাবে মই জনাটো প্রয়োজন। আপনি অকলশরিয়া মাইকী মানুষ, কাইলৈ কিবা এটা হলে উত্তর তো ময়ে দিব লাগিব। গিরিয়েক নথকা মানুষ এজনী, ঘৈণীয়েক নথকা মানুষ এটার লগত এনেকে ঘুরি ফুরিলে রাতিখন ভাল নেদেখি। ওরা গিরিয়েক থকা মানুষ এজনী, ঘৈণীয়েক থকা গিরিয়েক এটা একেলগে এই রাতিখন ঘুরি ফুরিলে সমানে বেয়া দেখি। ভাড়াঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, সুপার বেসবল 33 কেশকালা, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিত। দাদা, আপনি মই আপোনাকে চাইছিলো। মোক কিবা দরকার আছিল দাদা? নহয় মানে রাতেও ঘরত তলা মরা, এতিয়াও তলা মরা করবলে গৈছিলে নি? হয়, রাতে এফালে যাবলগিয়া হল, এতিয়াহে আহিছো। তাকে রাতে আপনি নাই, কলৈনো গৈছিল তাকে সুধিবৰ কাৰণে ৰৈ আছিল। ও ৰবচোন, কালি ৰাতি গাড়ী এখন আহিছিল, আপোনাৰ ওচৰলৈ আহিছিল নেকি? হয় দাদা, ময়ে আহিছিলো। রাতে সেই গাড়িখনত আকো গৈছিল। কত গৈছিল? ভাড়াঘরের মালিক হিসাবে মই জনাটো প্রয়োজন। আপনি অকলশরিয়া মাইকী মানুষ, কাইলৈ কিবা এটা হলে উত্তর তো ময়ে দিব লাগিব। হয় দাদা, কালি যাওয়ার আগতে মই আপোনাক কৈ যাব লাগিছিল, কিন্তু যাওয়ার সময়ত ইমান খড়ধর হল, মই আপোনাক খবর দিবলে সময় নাপালো। কালি রাতে হসপিটালত থাকিবলগিয়া হল। হসপিটালত কার কি হয়েছে? আপনার কিবা? মোর নহয়, মোর ইয়ালৈ যে আহে ছোৱালীজনী, এই পড়িবলে অহা ছোৱালীজনীৰ কথা কৈছো, তাইৰ গা বেয়া হল, হসপিটালত এডমিট কৰিবলগীয়া হল, ছোৱালীজনীৰ মাক নাই, ময়ে ৰখিবলগীয়া হল। আচ্ছা, কালি ৰাতি যিখন গাড়ী আহিছিলে সেইখন গাড়ী তাৰমানে ছোৱালীগৰাকীৰ দেউতাকৰ, অনিৰুদ্ধ নে কি নাম? হয়, অনিৰুদ্ধ বৰুৱা। মানুহজন বৰ অকলশৰীয়া, সেইবাবে ময়ে যাবলগীয়া হল। ঠিকে আছে, তথাপিও খবর এটা দি গেলে ভাল পাম, আর কোনোবাই সুধিলে অন্তত কব পাৰিম। বেয়া নাপাব দাদা, বৰ খৰধর হল বাবেহে। ঠিক আছে বাৰু, যাও। ও হেৰি, এই ছোৱালীগৰাকী কেনে আছে? অকণমান ভাল পাইছে, মই আজিও থাকিব লাগিব, আকৌ তালৈকে যাম, তাই মোক একেবাৰে এৰিব নিবিচাৰে। হয় নেকি? ঠিক আছে, যদি কিবা কাৰণত ৰাতি থাকিবলগীয়া হয় মোক খবর দি যাব, মানে ৰুমটো চাব লাগিব তো। হব দাদা, আহিছো। ভাল। অনিরুদ্ধ বৰুৱা বিপত্নীক, এও স্বামীহীনা, মাজতে অনিরুদ্ধ বৰুৱাৰ ছোৱালী, কথাটো ত্রিভুজৰ রেখাৰ দৰে সংযোগ হৈ না যায়তো, মানে ABC-ৰ ত্রিভুজ রেখা। আরা নন্দিতা আহিলে। নন্দিতা? কোন নন্দিতা? এ তেরি কা, আমার ভাড়াঘরের মাস্টরনী। ও, তাইক আপনি লগ পালে? কত গেছিল তাই? কালি রাতে যে গাড়ি আসছিল তাই ওসরলে তো আসছিল, কোন আসছিল, কিয় আসছিল, কলে গল তাই, কি কিবা কলে না কিবা? এ তেরি কা, ইমান বিলাক প্রশ্ন একলে খুদিলে মই উত্তর কেনে কই দিম? হেরি, আপনি কিন্তু কথাটো একদম ঢিলাই দিছে দে, মই কই দিছো, ইমান ঢিলাই নি দিব। আগতে কথাটো শুনি তুলোয়া, তেখেত কালি হাসপাতালত আছিল। হাসপাতালত কি হল তাই? তেখেতর একো হোৱা নাই, তেখেতর ওসরলে যে পড়িবলে আহে ছোৱালীজনী তাইর হৈছে, তেখেতে বোলে তাইক রখিব লগা হল, ছোৱালীজনীৰ মাক নাই আৰু বাপেকৰ বাহিৰে বোলে কোনো নাই। ইচ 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 ইচ, বৰ বেয়া লাগিলে পাই। ৰবচোন, আমাৰ ইয়ালৈ যে মানুহজনে যে লৈ আহে ছোৱালীজনী, মানে বাহিৰত যে ৰৈ থাকেহি, তেওঁৰ তাৰমানে ঘৈণীয়েক নাই? এ তেৰিকা, কিনো কথা সোধে অ? আৰা, ছোৱালীজনীৰ মাক নাই তাৰমানে মানুহজনৰ পৰিবাৰ তো নহবই, কিনো মাথা নোহোৱা মানুহ নিচিনা কথা সোধায়ে। নহয় ৰবচোন, মাক নাই মানে ঘৈণীয়েক নাই, নহবও পাৰে, মাহীমাকো থাকিব পাৰে। আছে,
যুক্তি আছে, সাংঘাতিক যুক্তি দিছা, কত শিকিলা? এ ৰবচোন, চাওক, মাষ্টৰনীজনীয়ে ছোৱালীজনীক পঢ়ুৱায়, ইমানেই কথা হয়নে? কোনো সম্পৰ্ক নাথাকিলে এনেই ৰখিবলৈ কেলে যাব, হয়নে? এইটো কিন্তু যুক্তিপূৰ্ণ নহল, বুঝা নাই? আৰু মানৱীয়তাৰ খাতিৰত যিকোনো মানুহে সেইটো কাম কৰিব পাৰে, অলপ চিনাকি হলেই হল। আৰু বুজা, আৰা মাষ্টৰনীয়ে ছোৱালীগৰাকীক বৰ মৰম কৰে হে। তথাপিও কিন্তু মই একদম ভাল দেখা নাই দেই, গিৰিয়েক নথকা মানুহ এজনীয়ে ঘৈণীয়েক নথকা মানুহ এটাৰ লগত এনেকে ঘূৰি ফুৰিলে ৰাতিখন ভাল নেদেখি। অৰা, গিৰিয়েক থকা মানুহ এজনী ঘৈণীয়েক থকা গিৰিয়েক এটা একেলগে এই ৰাতিখন ঘূৰি ফুৰিলে সমানেই বেয়া দেখি। কথা সেইটো নহয়, কথা হৈছে যে কি উদ্দেশ্য লৈ তেওঁলোকে ৰাতি ঘূৰি ফুৰিছে। আৰা, হাস্পাতালত গা বেয়া ছোৱালীজনীক ৰখিবলৈ গৈছে, একো বেয়া হোৱা নাই দিয়া, এনেই ইমান চিন্তা কৰিব নালাগে। জানো, মুঠতে বদনাম নহ'লেই হয়, মই দণ্ডিতাক অকণমান সজাগ কৰিব লাগিব, মই ক'ব লাগিব তাইক কথাটো, নহ'লে যিয়ে তিয়ে আঙুলি টুৱাব। আই হ'ব দিয়া, এতিয়া চাহ একাপ দিয়া আৰু শুনা, মুনক তুমি অকণমান সাধাৰণ জ্ঞান দিবা। হ'ব, বেছি নালাগে, অকণমান দিলেই হ'ল, যাতে সি ইণ্টাৰভিউত উৎসাহ পায়, কিবা সাধাৰণ জ্ঞান শিকায়। মইনো আৰু কি উৎসাহ দিম, মাহীয়েকে কোৱা কামকেইটা আজিয়ে কৰি পেলাওঁ, ক'বতো নোৱাৰি সেইকেইটাৰ কাৰণে কিজানিবা এনেকুৱা হেঁচা ঠেলা হৈ আছে। এই হেমন্ত কাকতিৰ ঘৰৰ ফালে কিন্তু কেতিয়াও নাযাব দেই, ই যে মানুহবোৰক ঘৰ ভাড়া দিয়ে নহয়, কোৰ যে বিধৱা মাষ্টৰনী এজনী ৰাখিছে, একদম অকলশৰীয়া, এই মানুহজনীৰ মতলবটো বৰ ভাল নহয়, আপোনাক অকলশৰীয়া পাই অপকাৰ কৰিব পাৰে। আপুনি কাৰোবালৈ ৰৈ আছে নেকি? নাই, এনেই। হেৰি নহয়, আপোনাক চিনি নাপালো, আপুনি ইয়াৰ নহয় নেকি বাৰু? হয়, মই ইয়াৰ নহয়। তাকেতো, ইয়াৰ হোৱাহেঁতেন মোক কিয় চিনি নাপালেহেঁতেন? মই শইকীয়ানী, নমস্কাৰ। সমাজ সেৱা কৰোঁ, সমাজ সেৱা কৰাই মোৰ ধৰ্ম। ভাল কৰিছে, সমাজ সেৱা কৰা মানুহ ভাল লাগে, নহ'লে সমাজখনৰ উন্নতি হ'ব কেনেকে? তাকেহে, ৰাইজৰ কামত নিজকে বিলীন কৰি দিছোঁ, কিন্তু মানুহবোৰে বুজি নাপায়, যি টি কৈ ফুৰে, বুজিছে? লেট্ৰিনৰ লিষ্ট বনোৱাৰ সময়ত কি হুলস্থুল! এতিয়া আপুনিয়ে যদি মোক লেট্ৰিন এটা বিচাৰে, মই কেনেকৈ নিদিয়াকৈ থাকিব পাৰোঁ বাৰু কওকচোন? তাকে লৈ মানুহবোৰৰ কি অভিযোগ! এ, পাতেই দিছোঁ বুজিছে, এইবোৰ কাম মই ডিচি কৈয়ে দিছোঁ, মই এইবোৰ নোৱাৰোঁ, বেলেগ কাৰোবাক দি দিয়ক। ভালেই কৰিলে, এতিয়া পিছে কেনেকুৱা কামত ব্যস্ত? এতিয়া ৰিলিফৰ কামত লাগি আছোঁ, মানে বান সাহায্য। ভাল কৰিছে, বৰ ধুনীয়া চিন্তা। এইয়া চাওকচোন, আপুনি ইমান ধুনীয়াকৈ শলাগিলে, বহুতে আকৌ এই লৈ ৰাজনীতি কৰে। ৰ'বচোন, আপুনি আহিছে ক'লৈ? হেমন্ত কাকতিৰ ঘৰলৈ, মানে ভাড়া ঘৰলৈ। তাৰ মানে আপুনি ভাড়া ঘৰত থাকিব নেকি? নাই নাই, নাথাকো, বেলেগ এটা কাৰণেহে আহিছো। উখৰাম, বাচিলো, হেমন্ত কাকতিৰ ঘৰত থাকে বুলি মই ভয়ে খাইছিলো। হেমন্ত কাকতিয়ে যি টি মানুহবোৰক ঘৰ ভাড়া দি পৰিৱেশটো একেবাৰে বেয়া কৰি পেলাইছে। আপোনাক লগ পাই মোৰ বৰ ভাল লাগিল, বলক নহ'লে আমাৰ ঘৰতে বহি চাহ একাপো খাম, আমাৰ একেটো নাই। হ'ব হ'ব, নালাগে, মই এতিয়া যামেই, মানুহ এগৰাকীৰ কাৰণেহে ৰৈ আছো। এই হেমন্ত কাকতিৰ ঘৰৰ ফালে কিন্তু কেতিয়াও নাযাব দেই, ই যে মানুহবোৰক ঘৰ ভাড়া দিয়ে নহয়, কোৰ যে বিধৱা মাষ্টৰনী এজনী ৰাখিছে, একদম অকলশৰীয়া, এই মানুহজনীৰ মতলবটো বৰ ভাল নহয়, আপোনাক অকলশৰীয়া পাই অপকাৰ কৰিব পাৰে। হেমন্ত কাকতিয়েতো ভালেই পাইছে, হেমন্ত কাকতিৰ চৰিত্ৰটো আকৌ ভাল নহয় নহয়। হ'ব, আপুনি যাব পাৰে, কিছুমান অদৰকাৰী কথা মোৰ লগত পাতি আছে, যিবিলাক কথাৰ মোৰ ওচৰত কোনো ভেলুৱে নাই, দিজ আৰ নট মাই বিজনেছ, প্লিজ আপুনি যাওক। আপুনি হয়তো বুজা নাই, মই আপোনাৰ ভালৰ কাৰণে কৈছোঁ। হ'ব, আপোনাৰ সমাজ সেৱা মই বুজি পাইছোঁ। নহয় মানে, প্লিজ আপুনি যাওক। মানে আমি গৈ থাকোঁ নেকি? কিনকিনিয়া বড়
তর স্বরূপ পানি তুতি যায় সি যে করু হাই হাই আসি বড় পাই না বিছনার উপর সেল মাসে জপিয়া সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহার জ্যাসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি সুপার বেসবল 33 কেশকালা ফ্লাই ইয়াত আছে স্টাইল আর কালাহি।